আধাকালে ৰাণা বগাকে আধাকালে কিৰিত কুম্বাং আৰু লীনা দলে মেমে এছ পি এছ পি অচি চবে লগ লাগি খালে তোক ঐ মানুহ লগাই মাৰিলে মোৰ পোৱালিটোক ঐ মানুহ লগাই মাৰিলে জোনমণি ৰাভাই কৈছে মই আভাজ্যোতি ৰাভাৰ লগত মই অলপ বেলেগত যাই আছোঁ বেলেগ দিনা ফোন কৰিলেও তেনেকুৱা কয় আমাৰ ক'ত এই আভাদাৰ লগত আছোঁ ৰ একফালে ওলাই আহিছোঁ এই পিংপং ছাৰৰ লগত আছোঁ ৰ একফালে ওলাই আহিছোঁ এনেকৈ কয় আমাৰ কালিও কাৰো এই এছ পি মেমে কিবা কৈছে মোক চুক ক'লা হৈ গৈছে মোৰ ছোৱালীটোক কিবা কৈছে কি কৈছে মই নাজানো আৰু সিহঁতৰ সংক্ৰান্তি চব আমাৰ সিহঁতৰ সংক্ৰান্তি চব সিহঁতে ক'ৰবাত পইচা পইচাৰ লেনদেন আছিল এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।